নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকক শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ বিষয়ে ভাৰতী কুঁহিপাঠৰ বীৰ ভৰত পাঠটি তোমালোকক পঢ়াই দিম। তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই যাবা। বীৰ ভৰত ওপৰৰ চিত্ৰখনলৈ মন কৰাচোন, সেইখন এজন বীৰ বালকৰ চিত্ৰ। সেই বীৰ বালকজন সৰুৰে পৰা বৰ সাহসী আছিল। সৰুতে তেওঁ সিংহৰ দাঁত গণিছিল। সিংহৰ পোৱালীৰ লগত খেলি ফুৰিছিল। তেওঁৰ মাক শকুন্তলাই দূৰৰ পৰাই সেই দৃশ্য চাইছিল। পুত্ৰৰ সাহস দেখি মাকে বৰ আনন্দ পাইছিল। এদিনাখন তেওঁৰ দেউতাক দুষ্মন্ত তালৈ আহিছিল। দেউতাকে সেই সাহসী পুত্ৰক দেখি মৰমতে কোলাত তুলি লৈছিল। সেই বালকজনৰ নাম আছিল ভৰত। লাহে লাহে তেওঁ ডাঙৰ হ'ল। এদিন তেওঁ আমাৰ দেশৰ ৰজা হ'ল। নিজৰ পৰাক্ৰমেৰে তেওঁ দেশৰ মহাৰজা হৈ পৰিছিল। তেওঁ নিজৰ সুচৰিত্ৰৰ বলত দেশৰ জনসাধাৰণৰ মন জয় কৰিছিল। ভৰতে নিজৰ শুদ্ধ চিত্ৰৰ বাবে সকলোৰে প্ৰিয় পাত্ৰ হৈ পৰিছিল। ভাল কাম কৰাৰ বাবে প্ৰজাই ভৰতক প্ৰশংসা কৰিছিল। এই বীৰ ৰজাজনৰ নামেৰেই আমাৰ দেশখনৰ নাম ভাৰত হৈছে। ভাৰতবৰ্ষ বিশ্বৰ ভিতৰত এখন মহান দেশ। এতিয়া তোমালোকে নিশ্চয় পঢ়িব পাৰিবা বীৰ ভৰত কাহিনীটো, আৰু এই তলত তোমালোকৰ বাবে অনুশীলনী আছে। আৰু এই প্ৰশ্নবোৰ উত্তৰ কৰি দিব লাগে যদি তোমালোকে মোৰ কমেণ্ট বক্সত কমেণ্ট কৰিবা, মই তোমালোকক উত্তৰবোৰ কৰি দিবলৈ চেষ্টা কৰিম। আহাচোন আকৌ এবাৰ চাওঁ তোমালোকৰ লগত, পাঠটোত মন দিয়া মই তোমালোকক বুজাই দিম এটা এটা পেৰেগ্ৰাফকৈ। প্ৰথম পেৰেগ্ৰাফটো চোৱা। এই ওপৰৰ চিত্ৰখন তোমালোকে চিনি পাইছা, সেইজন হৈছে বীৰ ভৰত আছিল, তেওঁ সৰুকালৰ চিত্ৰ হয়। আমাৰ ভাৰততে এজন বীৰ বালক আছিল, সেই বালকজনৰ নাম কি আছিলে? ভৰত। আৰু তেওঁৰ সেই সৰুকালতে সেই বালকজন সৰুৰে পৰা সাহসী আছিলে। এতিয়া যিজন বীৰ ভৰত ৰজা হ'ল, সেইজন সৰুতে কি আছিলে? সৰুৰে পৰা সাহসী আছিলে। সৰুতে তেওঁ সিংহৰ দাঁত গণিছিল। আমিতো সকলোৱে সিংহৰ দাঁত গণিব পাৰিম জানো? হিচাপ কৰিবগৈ পাৰিম জানো? নোৱাৰোঁ। তেওঁ সাহসী আছিল বাবে তেওঁ সিংহৰ দাঁত গণিছিল আৰু সিংহৰ পোৱালীৰ লগত খেলি ফুৰিছিল। আৰু তেওঁ বীৰ ভৰতে কাৰ লগত খেলি ফুৰিছিল? আমিতো লগৰ সমনীয়াৰ লগত খেলি ফুৰোঁ। তেওঁ কাৰ লগত খেলি ফুৰিছিল? সিংহৰ পোৱালীৰ লগত খেলা ধূলা কৰিছিল। তেওঁ মানে ভয় নকৰিছিলে, সাহসী আছিলে। তেওঁৰ মাক শকুন্তলা, ভৰতৰ মাক কোন আছিল? শকুন্তলা। ভৰতৰ মাক শকুন্তলাই তেওঁৰ সেই দৃশ্য, মানে সিংহৰ পোৱালীৰ লগত খেলি থকা দৃশ্যটো শকুন্তলাই তেওঁৰ ভৰতৰ মাকে দূৰৰ পৰাই মানে চাই থাকে। আৰু পুত্ৰৰ মানে ল'ৰাটোৰ মানে সাহস দেখি, মানে সিংহৰ পোৱালীটোৰ লগত খেলি থকা দেখি মাকে আনন্দ পাইছিল, কাৰণ তেওঁ ল'ৰাজন সাহসী বুলি তেওঁ আনন্দ পাইছিল আৰু ভাল পাইছিলে। তাৰপৰা দ্বিতীয় পেৰেগ্ৰাফটো চোৱা। এদিনাখন তেওঁৰ দেউতাক দুষ্মন্ত তালৈ আহিছিল। দেউতাকে সেই সাহসী পুত্ৰক দেখি মৰমতে কোলাত তুলি লৈছিল। আৰু ভৰতৰ দেউতাক কোন আছিল? ভৰতৰ দেউতাক দুষ্মন্ত আছিল। এতিয়া তোমালোকে আচাৰ্য সুধিলে মানে ক'ব পাৰিবানে দুষ্মন্তৰ
পিতৃ কোন আছিল বা দেউতাক কোন আছিল, ভৰতৰ দেউতাক আছিল দুষ্মন্ত। আৰু দেউতাক এদিন তেওঁ খেলি থকা অৱস্থাত আহিছিলে আৰু তেওঁ সেই সাহস দেখি বা মানে সিংহৰ পোৱালিৰ লগত খেলি থকা দেখি, সিংহৰ লগত থকা দেখি তেওঁ মানে বৰ ভাল পাইছিলে দেউতাকে সেই মানে সাহসটো দেখি পেনে। আৰু মৰমতে দেউতাকে মানে বীৰ ভৰতক মানে কোলাত তুলি লৈছিলে আৰু মৰম কৰিছিল। আৰু এতিয়া তৃতীয় পেৰেগ্ৰাফটো চোৱা, সেই বালকজনৰ নাম আছিল ভৰত। আৰু মই কৈছিলোঁ যে সেই বালকজন, সেই মানে সেই ল'ৰাজনৰ, সৰু ল'ৰাজনৰ নামেই আছিল ভৰত। আৰু তাৰপিছত লাহে লাহে তেওঁ ডাঙৰ হ'ল, লাহে লাহে ভৰত ডাঙৰ হ'ল। তাৰপিছত এদিন তেওঁ আমাৰ দেশৰ ৰজা হ'ল। তেওঁ ক'ৰ ৰজা হ'ল বুলি কৈছে ভৰত? আমাৰ দেশৰ। আমাৰ দেশ কোনখন আছিল? আমাৰ দেশ ভাৰতবৰ্ষ। এই ভাৰতবৰ্ষৰে তেওঁ ডাঙৰ হৈ পিনে ৰজা হ'ল। আৰু নিজৰ পৰাক্ৰমেৰে, নিজৰ মানে কৰ্মৰ দ্বাৰাই তেওঁৰ দেশৰ মহাৰজা হৈ পৰিছিল। তেওঁ কাম মানে দেখি সকলো পৰ্যায়ে মানে তেওঁক ৰজা পাতি দিবলৈ মানে বিচাৰিছিল আৰু তেওঁ ৰজা হৈ পৰিছিল আমাৰ দেশৰ। আমাৰ দেশখনৰ নাম কি আছিলে? ভাৰতবৰ্ষ। আৰু তেওঁ ৰজা হৈ পৰিছিল। তেওঁৰ নিজৰ সুচৰিত্ৰৰ বলত দেশৰ জনসাধাৰণৰ মন জয় কৰিছিল। আৰু তেওঁৰ চৰিত্ৰ কেনেকুৱা আছিল? তেওঁৰ ভাল চৰিত্ৰ আছিল। কাকো বেয়াকৈ নকৈছিল আৰু কাৰো কথা বেয়া চিন্তা নকৰিছিল। তেওঁ হিংসা বিদ্বেষ কৰা নাছিল, সেইবাবে তেওঁ সকলোৰে মন জয় কৰিব পাৰিছিল। মানে সকলোৱে তেওঁক ভাল পাইছিল, দেশৰ জনসাধাৰণে হওক, দেশৰ ডাঙৰ ডাঙৰ লোকসকলে হওক, তেওঁক মানে ভাল পাইছিলে বীৰ ভৰতক। এতিয়া আমাৰ দেশৰ ৰজা কোন হৈছিল? বীৰ ভৰত সৰুৰ পৰা ডাঙৰ হৈ তেওঁ ক'ৰ ৰজা হ'ল? ভাৰতবৰ্ষৰ ৰজা হ'ল। এতিয়া পঞ্চম পেৰেগ্ৰাফটোলৈ আহা, ভৰতে নিজৰ শুদ্ধ চিত্ৰৰ বাবে সকলোৰে প্ৰিয় পাত্ৰ হৈ পৰিছিল। ভৰত, বীৰ ভৰতে নিজৰ শুদ্ধ চিত্ৰ মানে তেওঁৰ মনটো পবিত্ৰ আছিল, মানে ভাল আছিল। মনত হিংসা, দেশ, ক্ৰোধ আদি নাছিলে, খং আদি নাছিলে আৰু সেইবাবে সকলোৰে মানে প্ৰিয় পাত্ৰ, মানে সকলোৰে ভাল লগা মানুহ হৈ পৰিছিল। ভাল কাম কৰাৰ বাবে প্ৰজাই ভৰতক প্ৰশংসা কৰিছিল। আৰু ভৰত, বীৰ ভৰতে ভাল কাম কৰিছিল যাৰ বাবে মানে জনসাধাৰণে, দেশৰ জনসাধাৰণখিনিয়ে মানে তেওঁক ভাল পাইছিল আৰু প্ৰশংসা কৰিছিল। আৰু পঞ্চম পেৰেগ্ৰাফটো চোৱা, এই বীৰ ৰজাজনৰ নামেৰেই আমাৰ দেশখনৰ নাম ভাৰত হৈছে। ভাৰতবৰ্ষৰ বিশ্বৰ এখন মহান দেশ। আৰু ভাৰতবৰ্ষ, আমাৰ দেশখনৰ নাম ভাৰত কিয় হ'ল নিশ্চয় তোমালোকে গম পাইছা। এতিয়া এই বীৰ ৰজাজনৰ নাম থকাৰ বাবেই আমাৰ দেশখনৰ নাম হ'ল ভাৰতবৰ্ষ। আৰু আমাৰ ভাৰতবৰ্ষখন এখন ডাঙৰ দেশ। বিশ্বত যিমান পৃথিৱীত যিমান দেশ আছে সেইবোৰ ভিতৰত আমাৰ দেশ এখন ডাঙৰ দেশ, মহান দেশ। ইয়াত বিভিন্ন জাতি জনগোষ্ঠী লোকে বসবাস কৰে। ভাৰতবৰ্ষতকৈ বহুত সৰু সৰু দেশ আছে, কিন্তু আমাৰ ভাৰতবৰ্ষখন পৃথিৱীৰ ভিতৰত এখন মহান দেশ, ডাঙৰ দেশ বুলি কৈছে। এতিয়া তোমালোকে নিশ্চয় কাহিনীটো বুজি পালা। এই অনুশীলনীখিনি কৰিব লাগে যদি তোমালোকে কমেণ্ট বক্সত কমেণ্ট কৰিবা। বীৰ ভৰত কাহিনীটোৰ পৰা আমি কি বুজি পালোঁ তোমালোকে গম পাইছা চাগে। তোমালোকে কি বুজি পালা? সকলোৱে সৰুৰে পৰা সাহসী হ'ব লাগে আৰু আনক হিংসা, ক্ৰোধ, বিদ্বেষ কৰিব নালাগে। সকলোৱে ভাল মনেৰে থাকিব লাগে, সকলোকে সহায় কৰিব লাগে আৰু ভাল ভাল কাম কৰি যাব লাগে। তেতিয়াহে মানুহে সৎকাম কৰি যাব লাগে, তেতিয়াহে মানুহে ভাল পায় আৰু এজন মহান ব্যক্তিলৈ পৰিণত হয়। এইখিনি আছিলে ভিডিঅ'টো। তোমালোকে ভাল পালে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিবা। ধন্যবাদ।